Namaskar, News 18 Assamor, ei bishesh onusthantiloi apunalokok swagatam, moi Aparajita. Aru aji amar majot ase egoraki bolistho jubonetri, ji bohu samoyot batori shirunam dokhol kori ahise aru ji mukh khulilei bitorkor srishti hoy aru hehotia koi eta bitorkor srishti hoisil aru teo obhijog uthapon korisil nijor dolore egoraki shirkho netritor netar biruddhe aru tar pasote nijei bohiskar hobologia hoisil hei doltur pora. আজি আমাৰ মাজত আছে অংকিতা দত্ত আৰু তেওঁৰ বিষয়ে বেলেগ কৈ পৰিচয় দিয়াৰ প্ৰয়োজন বোধ নকৰো কাৰণ তেওঁ সকলোৱে চিনি পায় আৰু তেওঁ এগৰাকী সফল ৰাজনীতিবিদ আৰু মন্ত্রী এসময়ৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি আছিল অঞ্জন দত্ত তেওঁ জীয়ৰী হয় আৰু নিজেও এগৰাকী সবল যুৱনী তেওঁ হেহতিয়াকৈ এটা অভিযোগ উত্থাপন কৰিছিল সকলোৱে জানি আৰু সেই বিষয়ে মই বহলাই নকও কিন্তু সেই অভিযোগৰ পাছত যি আপোনালোকৰ যুৱ কংগ্ৰেছৰ যিগৰাকী ৰাষ্ট্ৰীয় নেতা আছিল তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰি আপুনি বিপদত পৰিলে নিচিনা হ'ল আৰু এই অভিযোগে আপোনাৰ ধৰক মানসিক আৰু ৰাজনৈতিক যি তাতে আপোনাক ক্ষতি কৰিছে নেকি ডেফিনেটলি ৰাজনৈতিকভাৱে ক্ষতি কৰিছে আৰু ডেফিনেটলি মানসিকভাৱে হতাশাও আহে যিহেতু চ্যালেঞ্জেস আছে লাইফত আৰু আমি স্পষ্টকৈ সেইখিনি কথা কৈ দিওঁ যেতিয়া আমি কিবা এটা চিটুৱেশ্যনত আনকমফৰ্টেবল বা হেৰি হওঁ আৰু এইটো আপব্ৰিঙিং নাই য'ত আমি সহ্য কৰি থাকিব লাগে যদি আপোনাৰ লগত কোনোবাই বেয়াকৈ ব্যৱহাৰ কৰে সেইকাৰণে কিছুমান সিদ্ধান্ত লৈ পেলাই মই মোৰ কেচ ফাইল কৰিছোঁ আৰু মেটাৰটো বিশেষকৈ ছাবজুডিছ আছে সেইকাৰণে মই বিশেষকৈ ক'ব নোৱাৰিম বাট মোৰ বিশ্বাস আছে মই ন্যায়ালয়ৰ পৰা জাষ্টিছ পাওঁ বহু সময়ত কৈছিলে মানুহে যে আপুনি বিজেপিৰ ছত্ৰচায়ত থাকি কংগ্ৰেছৰ বিৰুদ্ধে বিশ্বাসঘাতক কৰিছে ষড়যন্ত্ৰ কৰিছে কিন্তু বৰ্তমান সময়ত আপুনি বিজেপিকো আঁকোৱালি লোৱা নাই আৰু কংগ্ৰেছতো নাই আপোনাৰ এতিয়া কি পৰিকল্পনা কি চাওক মোক বাৰে বাৰে এনেকুৱাকৈ প্ৰজেক্ট কৰা হ'ল সেইটো মানে দিল্লীৰ মানে যুৱ কংগ্ৰেছৰ নেতাসকলে কৰিলে মোক বাৰে বাৰে প্ৰক্ষেপ কৰা হ'ল কি মই বিজেপিৰ লগত যোগাযোগত আছোঁ বা বিজেপিৰ মই জইন কৰিম মোৰ এক্সপালশ্যনটো সেইকাৰণে হ'ল কি মই বিজেপিত জইন কৰিম বা হেৰি কিন্তু মোৰ এই কমপ্লেইনটো যে আছিলে এই কমপ্লেইনটো যে মই কেইবাবাৰো দিছিলোঁ কেইবাবাৰো জনাইছিলোঁ সেইখিনি বহুতকেইজন নেতাই দিল্লীত জানিছিলে আৰু যিহেতু হয় সেই সময়ত কৰ্ণাটকৰ ইলেকশ্যন আছিলে সেই সময়ত তেওঁলোকে আৰু এই কথাটো উত্থাপন কৰিলে উত্থাপন কৰি পেলাই হেৰি কৰিলে কিন্তু মই কোনো দলৰ লগত এতিয়া জড়িত হৈ থকা নাই মই নিজাববীয়াকৈ নিজৰ সমষ্টিত কাম কৰি আছোঁ আৰু মই মোৰ যিটো দেউতাৰ নামত ফাউণ্ডেশ্যন আছে সেইটো লৈ মই কাম কৰি আছোঁ আৰু মই সেইখিনি লৈয়ে সুখী নিৰ্বাচন যেতিয়া আহিব তেতিয়া চিন্তা কৰিম মই কোন দলত হৈ পেলাই প্ৰাৰ্থিত্ব পাম বা কোন দলৰ হৈ খেলিম কিন্তু মই ৰাইজৰ সেৱা কৰিবলৈ আহিছোঁ মোৰ ৰাইজৰ লগত আজিও কানেকশ্যন আছে গ্ৰাছৰুটত আৰু সেই কামখিনি মই আগবঢ়াই লৈ গৈছোঁ তাৰমানে গোটেই সমগ্ৰ গোটেই যি অভিযোগ ঘটনাৰ ঘটিল তাৰপাছত আপোনাৰ এতিয়াও কোনো ৰাজনৈতিক মোহভংগ ঘটা নাই আপোনাৰ পৰিকল্পনা আছে এবছলুটলি আৰু এতিয়া যিহেতু ৱমেনছ ৰিজাৰ্ভেশ্যন বিলটো আহিলে যদিও বিলখন এতিয়াও মানে আৰু কেইবছৰ লাগে ইমপ্লিমেণ্ট হওঁতে এইটো ডাঙৰ এটা কুৱেশ্যন আজি গৃহীত হৈছে কিন্তু কাৰ্যকৰী কৰিবলৈ আৰু কেইবছৰ লাগে এইটো একো ঠিক নাই এইটো কিন্তু তাৰ সত্ত্বেও ইট ইজ এ বিগ ভিক্ট্ৰি ফৰ অল মানে যিসকল মহিলা ৰাজনীতিৰ লগত জড়িত হৈ আছে আৰু 27 ইয়াৰ্ছ লাগি গ'লে বিলখন পাছ কৰোঁতে চ' মই ভাবোঁ কি ইটছ এ গুড চাইন আৰু মই ৰাজনৈতিকভাৱে মই আৰু উৎসাহিত হৈছোঁ যোৱা বিধানসভা নিৰ্বাচনত আপোনাৰ আমগুৰি সমষ্টিৰ পৰা কম ব্যৱধানত আপুনি পৰাজিত হৈছিল আৰু এতিয়া শেহতীয়াকৈ যিটো সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল ডেলিমিটেশ্যনৰ পাছত আমগুৰি সমষ্টিটো উঠাই দিয়া হ'ল এই ক্ষেত্ৰত মানে আপোনাৰ হাতৰ পৰা এতিয়া সমষ্টিটো কাঢ়ি নিলে চ' সেইটো নকওঁ এইটো এটা প্ৰক্ৰিয়া আছিলে ডিলিমিটেশ্যনৰ আৰু দুৰ্ভাগ্যজনক এটা ঐতিহাসিক সমষ্টি আমগুৰিৰ নিচিনা আজিৰ দিনত নাই আৰু যিমানে মোৰ দুখ লাগে এই কথাটোলৈ কিন্তু আগলৈতো চিন্তা কৰিব লাগিব নতুন পৰিকল্পনা বনাব লাগিব আৰু যি যিখিনি মেজৰিটি আমগুৰি যিখিনি সমষ্টি মানে পাৰ্ট আছিলে পঞ্চায়ত আছিলে সেইখিনি যোনফালে গৈছে বা ৰাইজে যোনফালে মোক বিচাৰে সেইফালে মই কাম কৰিম
এটা বহু সময়ত আমি শুনিবলৈ পাওঁ যে ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতাৰ সৈতে হলি গলি নাথাকিলে মহিলাসকলৰ বাবে টিকট পোৱাটো অকণমান কঠিন হৈ পৰে আৰু এই ক্ষেত্ৰত মানে দায়িত্ব আৰু মৰ্যাদা মহিলাসকলক দিয়াৰ পৰা অকণমান হেৰ ফেৰ হয় নেকি চক মহিলাসকলে টিকেট পাওঁতে ডাবল ষ্ট্ৰাগল কৰিব লাগে বুলি মই ভাবোঁ আৰু ইৰেস্পেক্টিভ অফ দ্য ফেক্ট কোনোবা পলিটিকেল ফেমিলিৰ পৰাও হ'ব পাৰে আপুনি যেতিয়া টিকেটটো বিচাৰে আপোনাৰ উইনেবিলিটিটো চায় কি আপুনি সেই ছিটটোত জিকিব পাৰে নে নোৱাৰে আপুনি কিমান মানে সময় দিব পাৰিব কেনেকৈ কাম কৰিব পাৰিব যিখিনি মানে মোবিলাইজ কৰিবলৈ আপুনি যিখিনি ক্ষমতা লাগে সেইখিনি আপোনাৰ আছে নে নাই ঠিক সেইকাৰণে মই ভাবোঁ কি সেইকাৰণে বহুত ৰিজনৰ কাৰণে মহিলাসকলে টিকেটৰ পৰা বঞ্চিত হৈ যায় আৰু প্ৰাৰ্থিত্ব পাওঁতে তেখেতলোকে মানে পিছ পৰি যায় আপুনিও অভিযোগ উত্থাপন কৰিছিলে এটা সময়ত শ্ৰীনিবাস বিবিৰ বিৰুদ্ধে আৰু তাৰ সেই ঘটনাক লৈ মই সুধিব বিচাৰিছোঁ এনেকুৱা বেলেগ ধৰণৰ তিক্ত অভিজ্ঞতা আছে নেকি মানে এই যে টিকট পোৱা নোপোৱাক লৈ মহিলাসকলৰ নাই মানে যিখিনি মই দেখিছোঁ যিখিনি ছিনিয়ৰ লিডাৰ্ছ আছে এক্সপিৰিয়েঞ্চড ছিনিয়ৰ লিডাৰ্ছ তেখেতলোকৰ ব্যৱহাৰ পাতি বা হেৰি বহুত ভাল আৰু তেখেতলোকে সেই মই যিটো কথা ক'লোঁ উইনেবিলিটি চাই পেলাই টিকেটটো দিয়ে তেনেকুৱা হেৰি নাই কিন্তু কিছুমান নেতা আছে যিসকলে এটা পাৱাৰফুল পজিশ্যনত থাকি পেলাই মানে এনেকুৱাভাৱে কি মই মোৰ পাৱাৰফুল পজিশ্যনটো এক্সপ্লইট কৰিব পাৰোঁ তেনেকুৱাও ইঞ্চিডেণ্ট থাকিব যোনে এক্সপ্লইট কৰে সেই পাৱাৰটো কিন্তু মোৰ টিকেটৰ ক্ষেত্ৰত মই কেতিয়াও মই তেনেকুৱা অসুবিধা পোৱা নাই আৰু ইনফেক্ট এজ এ মেটাৰ অফ ফেক্ট 2021ৰ যিটো ইলেকশ্যন হ'ল তেতিয়া কংগ্ৰেছৰ পৰা এগৰাকীয়ে প্ৰাৰ্থিত্ব বিচাৰিছিলে আমগুৰিত সেয়া হৈছিলোঁ মই তেনেকুৱা কোনো আৰু কেণ্ডিডেটো নাছিলে মানে টিকেট বিচৰা কংগ্ৰেছৰ পৰা চ' মই ভাবোঁ যে সেইটো এইকাৰণে হৈছে বিকজ সেই মানুহখিনি যাৰ লগত মই এই 5 বছৰ মানে এনেইতো 10 বছৰ হৈ গ'ল কিন্তু সেই ইলেকশ্যনৰ আগৰ 5 বছৰ যে মই একদম কণ্টিনিউৱাছলি টাচত থাকি গ্ৰাউণ্ডত কাম কৰি আছিলোঁ সেইকাৰণে তেওঁলোকেহে মোক আগবঢ়াই দিছিলে ইট ৱাজ নট লাইক কি মই টিকেটটো বিচাৰিছোঁ তেওঁলোকে কংগ্ৰেছৰ হৈ মোক আগবঢ়াই দিছিলে আৰু সেইবাবেহে আজিলৈকে মোৰ তেওঁলোকৰ লগত সম্পৰ্কটো বহুত ঘনিষ্ঠ এটা পৰিয়ালৰ নিচিনা আৰু ৰাজনৈতিক একদমেই নহয় এতিয়া ধৰক মহিলা আসন সংৰক্ষণৰ বিধেয়ক গৃহীত কৰিছে এটা সুবিধা দিছে মহিলাসকলক কিন্তু তাৰ আগতেও মানে মহিলাসকল তেনেকৈ সুযোগ সুবিধা পোৱা নাছিল ইয়াৰ আঁৰত কি হ'ব পাৰে মানে এতিয়া সুবিধা দিছে এই সুবিধাৰ পাছত সকলো সমস্যা সমাধান হ'বনে এবছলিউটলি নট সকলো সমস্যা সমাধান নহয় কিন্তু জানেনে যোনগৰাকী মহিলাই টিকেট কষ্ট কৰি আছে সংগঠন কৰি আছে টিকেটটো নাপায় সেই মহিলাগৰাকীয়ে টিকেটটো পাব যিগৰাকী মহিলাক বাৰে বাৰে প্ৰশ্ন কৰে কি তাই পাৰিব জানো তাই কৰি দেখাব চ' মই ভাবোঁ যোগ যেতিয়া পঞ্চায়ত লেভেলত যেতিয়া এই আৰক্ষণ আহিলে আৰু 73rd and 74th এমেণ্ডমেণ্টত মহিলাসকলক পঞ্চায়ত মিউনিচিপালিটিত টিকেট দিয়া হ'ল তো এটা সময়ত আছিলে মহিলাসকলৰ হাজবেণ্ডৰ আঁৰত কাম কৰি আছিলে বাট গ্ৰেজুৱেলি তেওঁলোকে নিজে শিকিলে তেওঁলোকৰ নিজৰ মাইণ্ডটো ডেভেলপ হ'ল আৰু আপুনি চাওক এই পঞ্চায়তৰ এক্সাম্পলটো ইমান ভাল কি মহিলা য'ত মহিলা মানে পঞ্চায়তৰ প্ৰেচিডেণ্ট বা AP মেম্বাৰ আছে সেই গাঁওবিলাকক হেল্থ ইছ্যুজ কওক এডুকেশ্যন ইছ্যুজ কওক সেইবিলাক আৰু ফ'কাছত আহিলে আকৌ ইম্প্ৰুভ কৰিলে চ' মই ভাবোঁ কি এটা পৰ্যায়ত আহে প্ৰক্সি কেণ্ডিডেটছ বাট গ্ৰেজুৱেলি সেই লিডাৰশ্বিপ কোৱালিটিটো পলিটিকেল লিডাৰশ্বিপ কোৱালিটিটো ডেভেলপ হয় এণ্ড ইট ইজ এক্সট্ৰিমলি ইম্পৰ্টেণ্ট কি সেইটো ৰেজাৰ্ভেশ্যন থাকে তেতিয়াহে সেই প্লেটফৰ্মটো পায় নহ'লে প্লেটফৰ্মটোৱে নাপায় মহিলা আসন সংৰক্ষণ বিধায়ক গৃহীত হোৱাৰ পাছত বহুত সম্ভাৱনা আহি পৰিছে ভাল ভাল যোগ্য মহিলাসকলৰ বাবে আৰু আপোনালোকৰ কাৰণেও বহুত এইটো এটা ভাল আশাৰ বতৰা লৈ আহিছে আৰু আশা কৰিছোঁ ইয়াৰ পাছত আপোনালোকৰ যি সপোন আছে যি বিচাৰিছে কৰিবলৈ আমি সফল হোৱাটো বিচাৰিছোঁ থেংক ইউ আৰু আমাৰ মাজত থকাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ